আজি দুপৰীয়া থালিখন ৰেডি হৈ গ'ল। নমস্কাৰ, আজি কান্দুলি মাছে আৰু টেঙামৰা গুটি দি নতুন আলু দি বনাম। আপোনালোকে লগত চাকচোন, চাই থাকক কেনেকৈ বনাম। সাধাৰণ হিচাপে বনাম। বহুত যিসকলে নাজানে, সকলোৱেতো জানেই, যিসকলে নাজানে তেখেতলোকে এনেকৈ বনাই খাব পাৰিব। 10-15 মিনিটতে হৈ যাব। এই মাছটোত কিন্তু বহুত কাঁইট থাকে। মাছকেইটা ভালকৈ মিলাই লৈছোঁ। তাৰপিছত এতিয়া হাফ ফ্ৰাই কৰি লওঁ। কাঁহীখন গৰম হৈ গ'ল। তাৰপিছত তেল দি দিছোঁ। নহৰু আৰু কেঁচা জলকীয়া। নহৰু, আদা, কেঁচা জলকীয়াটো অলপ ফেটাই দিয়ে লওঁ। লাগে হাফ ফ্ৰাই কৰিম। টেঙা জোল বনাম যে, বেছি ফ্ৰাই কৰিলে শুকাই যায় মানে। এই পিঁয়াজটো হালকা ব্ৰাউন হোৱাৰ পাছত মই এই আদা, নহৰু আৰু কেঁচা জলকীয়া দি দিছোঁ। এইখিনি ব্ৰাউন কালাৰ হৈ গ'ল, নহৰু, পিঁয়াজ, আদা। তাৰপিছত এতিয়া আলু দি দিছোঁ। সোৱাদ অনুসাৰে নিমখ দি দিছোঁ। হালধি দিছোঁ। কালাৰৰ কাৰণে এটা ৰেড চিলি পাউডাৰ কৰি দিছোঁ। আলুখিনি হাফ ফ্ৰাই হৈ গ'ল। এতিয়া গৰম পানী দি দিছোঁ। আলুখিনি সিজিব লাগিব যে অকণমান পানী দি দিছোঁ। ঢাকনখন লগাই দিওঁ। এতিয়া আলু সিজিলে তাৰপিছত মাছ আৰু টেঙামৰা গুটি দি দিওঁ। আলু 50% সিজিয়ে গ'ল। টেঙামৰা গুটি দি দিছোঁ। এতিয়া টেঙাখিনি দি দিয়া হ'ল। এতিয়া মাছ দি দিওঁ। ভাজি থোৱা মাছখিনি দি দিওঁ।
10 মিনিটমান আৰু ৰখিব লাগিব ভালকৈ সিজিবলৈ। এই মাছ হৈ গ'ল, এতিয়া বাতিত বাঢ়ি দিছোঁ। কান্দুলি মাছ আৰু এই টেঙামৰা গুটি মাছৰ জোল হৈ গ'ল। আপোনালোকেও এনেকৈ বনাই খাব যিসকলে নাজানে। আজি দুপৰীয়া থালিখন ৰেডি হৈ গ'ল।